Students, let's start today lesson number 4 Chandrayan 1 a mission to the moon. ঠিক আছে আজি আমি ক্লাস 5 ৰ ইংৰাজী বিষয়ৰ lesson number 4 Chandrayan 1 পাঠটো সকলোৱে চাই যাম ঠিক আছে এতিয়া এই পাঠটো জনাৰ আগতে চোৱাৰ আগতে আমি ইতিমধ্যে চন্দ্ৰয়ানৰ বিষয়ে বহুতো কথা গম পাই থৈছো হয়নে যোৱা বছৰলৈকে হয়তো প্ৰায় তোমালোকে শুনিছা চন্দ্ৰযানৰ বিষয় হয়নে মানে যোৱা বছৰ যেটো চন্দ্ৰলৈ অভিযান চলাইছিলে ভাৰতৰ বৈজ্ঞানিকসকলে হেতু আছিল চন্দ্ৰযান 3 বুজি পাইছানে চন্দ্ৰয়ান 3 আছিল হেতু ঠিক আছে আৰু তাৰ আগতেও কি হৈছিল চন্দ্ৰয়ান 1 হৈছিল আৰু চন্দ্ৰয়ান 2 এই দুটা অভিযান ভাৰতৰ বৈজ্ঞানিকসকলে চলাইছিল সো এই দুটা অভিযানত প্ৰথমটো আছিল চন্দ্ৰয়ান 1 আৰু দ্বিতীয়টো আছিল চন্দ্ৰয়ান 2 যেটো নেকি বিফল হৈছিল তাৰ পাছতহে যোৱা বছৰ 2023 চনত কি হয় চন্দ্ৰয়ান 3 অভিযান মানে সেই অভিযানটো সফল হয় আমাৰ ভাৰতৰ বিজ্ঞানীসকলে সেই অভিযানটো সফলভাৱে সম্পূৰ্ণ কৰে হয়নে গতিকে আজি আমি চাই যাওঁ চন্দ্ৰয়ান 1 ৰ বিষয় সেই চন্দ্ৰয়ান 3 আৰু চন্দ্ৰয়ান 2 হোৱাৰ আগতে চন্দ্ৰয়ান 1 যেটো হয় এটো এটা মিশন হয় এটো এটা অভিযান হয় চন্দ্ৰলৈ তাৰ বিষয়ে এই পাঠটোত দিয়া হৈছে ঠিক আছে গতিকে হেতুনো কেনেকুৱা আছিল হে আমি এই পাঠটোত পঢ়িবলৈ পাম আজি হবনে সো সকলোৱে চাই যাবা পইণ্ট আউট কৰি যাবা ঠিক আছে এতিয়া পাঠৰ নাম দিয়া আছে চন্দ্ৰয়ান 1 মানে চন্দ্ৰযান 1 যেটো চন্দ্ৰলৈ অভিযান আছিল a mission to the moon মানে চন্দ্ৰলৈ এক অভিযান ঠিক আছে চন্দ্ৰলৈ যোৱা পদ্ধতি মানে মিশন এতিয়া মিশন বুলি ক'লে উদ্দেশ্য বা পঠিওৱাও বুজায় ঠিক আছে গতিকে ইয়াত আমি কি বুলি ক'ম চন্দ্ৰলৈ এক অভিযান বৈজ্ঞানিকসকলৰ আমাৰ বৈজ্ঞানিকসকলৰ যাক কি নাম দিয়া হৈছিল চন্দ্ৰয়ান 1 প্ৰথম যেটো চন্দ্ৰযান আছিল মানে চন্দ্ৰলৈ যোৱা যেটো অভিযান আছিল October 22nd 2008 is a red letter day for India হয়নে মানে 2008 চনৰ 22nd অক্টোবৰ বা 22 অক্টোবৰ দিনটো আছিল কি is a red letter day বুলি কোৱা হৈছে for India মানে ভাৰতৰ বাবে এটা ৰঙা পত্ৰৰ হয়নে ৰঙা চিঠিৰ দিন হয় এই বুলি কোৱা হৈছে হয়নে October 22nd 2008 is a red letter day for India এতিয়া ৰঙা পত্ৰৰ দিন বুলি কাক কোৱা হয় যিবিলাক দিনত মানে বিশেষ কিছুমান কাম সম্পূৰ্ণ যেতিয়া হয় বা মহত্বপূৰ্ণ কাৰ্য বা সুযোগৰ দিন হয় তাকে ৰেড লেটাৰ ডে বুলি কোৱা হয় ঠিক আছে সো হেতুৱে ইয়াত কোৱা হৈছে যে October 22nd 2008 is a red letter day for India মানে ভাৰতৰ বাবে 2008 চনৰ 22 অক্টোবৰ দিনটো এটা ৰঙা পত্ৰৰ দিন হয় হয়নে that day Sriharikota was busy with activities হিদিনাখন শ্ৰীহৰিকোটা নামৰ যিখন ঠাই হয়নে এই শ্ৰীহৰিকোটা হৈছে এখন ঠাই নাম বুজি পাইছানে শ্ৰীহৰিকোটা নামৰ ঠাইখন কি আছিল was busy with activities মানে বহুতো কামত বিজি হৈ আছিল ব্যস্ত হৈ আছিল হয়নে বিভিন্ন ধৰণৰ তাত কাম হৈ আছিল মানে শ্ৰীহৰিকোটা নামৰ ঠাইখনত ঠিক আছে People of India were anxious to hear about the success of Chandrayan 1 People of India মানে ভাৰতৰ লোকসকল were anxious বুলি কোৱা হৈছে মানে উৎসুক হৈ আছিল ব্যাকুল হৈ আছিল to hear about the success of Chandrayan 1 চন্দ্ৰযান 1 ৰ সফলতাৰ বিষয়ে শুনিবলৈ হয়নে ভাৰতৰ লোকসকল সেই সময়ত কি হৈ আছিল উৎসুক হৈ আছিল সেই দিনটোত মানে বুজি পাইছানে 2008 ৰ 22 অক্টোবৰ দিনটো ঠিক আছে It was a mission to the moon এটো চন্দ্ৰলৈ বুলি এটা অভিযান আছিল হয়নে এটো চন্দ্ৰলৈ এক অভিযান আছিল মানে সেই যেটো দিন আছিল 2008 চনৰ 22 অক্টোবৰ দিনটো হেতু চন্দ্ৰলৈ এক অভিযান আছিল এই বুলি কোৱা আছে It was a mission to the moon ঠিক আছে Do you know where Sriharikota is তুমি জানানে শ্ৰীহৰিকোটা ক'ত আছে এই বুলি সোধা হৈছে হয়নে মানে শ্ৰীহৰিকোটা ঠাইখন ক'ত আছে তুমি জানানে এই বুলি সোধা হৈছে Do you know where Sriharikota is It is an island in the east coast of Andhra Pradesh হয়নে It is an island এতিয়া চাবা এইটো আইসল্যান্ড নহয় আকৌ এই এস টো ইয়াত উজ্জ্ব হৈ থাকে লুকাই থাকে ঠিক আছে এস টো উচ্চাৰণ কৰিব নালাগে এইটো আইল্যান্ড বুলি পঢ়িব লাগে বুজি পাইছানে এই ওয়ার্ডটো It is an island মানে এইটো এটা দ্বীপ আইল্যান্ড মানে হৈছে দ্বীপ হয়নে এইটো এটা দ্বীপ in the east coast of Andhra Pradesh মানে অন্ধ্ৰ প্ৰদেশৰ পূব উপকূলীয় এইটো এটা দ্বীপ মানে এই দ্বীপটো যি শ্ৰীহৰিকোটা ঠাইখন হয়নে এইটো এটা দ্বীপৰ নাম হয় শ্ৰীহৰিকোটা হয়নে আৰু এই দ্বীপখন ক'ত অৱস্থিত আছে অন্ধ্ৰ প্ৰদেশৰ পূব উপকূলত বুজি পাইছানে এই দ্বীপখন অৱস্থিত
সেইকাৰণে ইয়াত কোৱা হৈছে কি it is an island in the east coast of Andhra Pradesh. Sriharikota is about 100 km from Chennai and it lies in the Bay of Bengal. হয়নে Sriharikota is about 100 km from Chennai. হয়নে মানে Sriharikota চেন্নাইৰ পৰা 100 কিলোমিটাৰ দূৰত্বত অৱস্থিত and it lies in the Bay of Bengal আৰু ই বংগোপসাগৰত পৰে বুজি পাইছানে Bay of Bengal মানে বংগোপসাগৰৰ ওচৰত ই অৱস্থিত মানে Sriharikota যিখন দ্বীপ হয় সেইখন চেন্নাইৰ পৰা 100 কিলোমিটাৰ মানে 100 কিলোমিটাৰ দূৰত্বত আৰু বংগোপসাগৰত অৱস্থিত ঠিক আছে Once this island was a paradise for native and migratory birds. Once this island was a paradise. মানে এসময়ত once মানে এসময়ত this island was a paradise. এই দ্বীপখন এটা প্যাৰাডাইজ আছিল বুলি কোৱা হৈছে প্যাৰাডাইজ মানে হৈছে স্বৰ্গ বুজি পাইছানে এনে স্বৰ্গক হেভেন বুলিও কয় আৰু প্যাৰাডাইজ বুলিও কয় ঠিক আছে হেভেন মানেও স্বৰ্গ প্যাৰাডাইজ মানেও স্বৰ্গ গতিকে এই ঠাইখন এসময়ত কি আছিল স্বৰ্গস্বৰূপ আছিল ফৰ নেটিভ কাৰ বাবে নেটিভ সকলৰ বাবে তাত বসবাস কৰা লোকসকলৰ বাবে বুজি পাইছানে বাসিন্দাসকলৰ বাবে সেই Sriharikotaত থকা বাসিন্দাসকলৰ বাবে এইটো স্বৰ্গস্বৰূপ আছিল এই দ্বীপখন and migratory birds আৰু migratory birds মানে হৈছে প্ৰবাহী পক্ষী বুজি পাইছানে প্ৰবাহী চৰাই মানে যিবোৰ চৰাই একেটা ঠাইতে নাথাকে এটা সিজনত এঠাইত থাকিব তাৰ পিছত আকৌ বেলেগ এঠাইলৈ উৰি গুচি যাব বুজি পাইছানে সেই তেনেকুৱা চৰাইবিলাকক কি বুলি কোৱা হয় প্ৰবাহী চৰাই বা migratory birds বুলি কোৱা হয় যেনে আমাৰ কুলি চৰাই হয়নে বসন্তকালত আহে তাৰ পিছত আকৌ গুচি যায় হয়নে অলপ দিনৰ বাবে আহে তাৰ পিছত আকৌ গুচি যায় নাইকিয়া হৈ যায় আমি কুলিৰ মাত বসন্তকালতে শুনিবলৈ পাওঁ তাৰ পিছত আৰু নাপাওঁ হয়নে গতিকে ঠিক তেনেকৈ এই যি Sriharikota ঠাইখন আছে দ্বীপখন আছে হয়নে সেই দ্বীপখন এটা সময়ত তাত থকা মানুহসকলৰ বাবে কেনেকুৱা আছিল প্যাৰাডাইজ স্বৰূপ আছিল বা স্বৰ্গ স্বৰূপ আছিল আৰু তাত থকা চৰাইবোৰৰ বাবেও বুজি পাইছানে চৰাইবোৰৰ বাবেও যিবিলাক প্ৰবাহী চৰাই আছিল সেই চৰাইবোৰৰ বাবেও কি আছিল স্বৰ্গ স্বৰূপ আছিল হয়নে এই দ্বীপখন Today it is a busy spaceport মানে আজিৰ দিনটোত এইটো এটা ব্যস্ত মহাকাশ বন্দৰ বুজি পাইছানে স্পেচপোৰ্ট বুলি ক'লে এতিয়া আমি মহাকাশ বন্দৰ বুলি ক'ব পাৰোঁ যেনেকৈ বিমান বন্দৰ থাকে এয়াৰপোৰ্ট থাকে হয়নে য'ত উৰাজাহাজবোৰ চলাচল কৰা হয় য'ৰ পৰা হয়নে ঠিক তেনেকৈ এইটো এটা কি Sriharikota ঠাইখন হৈছে আজিৰ দিনটোত এটা ব্যস্ত মহাকাশ বন্দৰ ঠিক আছে মানে য'ৰ পৰা মহাকাশ যানবোৰ কি কৰা হয় পঠিওৱা হয় মহাকাশলৈ পঠিওৱা হয় মহাকাশ যানবোৰ ৰকেটছবোৰ পঠিওৱা হয় ঠিক আছে এই এনেকুৱা এক নিৰ্দিষ্ট একোটা এলেকা থাকে হয়নে নিৰ্দিষ্ট ঠাই থাকে তাৰ পৰাহে পঠিওৱা য'ৰ পৰা এই বস্তুবোৰ এই ডাঙৰ যান বাহনবোৰ পঠিওৱা নহয় হয়নে সেইকাৰণে ইয়াক কি কোৱা হৈছে স্পেচপোৰ্ট বুলি কোৱা হৈছে বুজি পাইছানে মানে মহাকাশ বন্দৰ টুডে ইট ইজ এ বিজি স্পেচপোৰ্ট বা আজিৰ দিনটোত এইটো এটা ব্যস্ত মহাকাশ বন্দৰ ঠিক আছে ৰকেটছ আৰ লঞ্চড ফ্ৰম স্পেচপোৰ্ট মানে মহাকাশ বন্দৰবোৰৰ পৰা কি কৰা হয় ৰকেটছবোৰ লঞ্চ কৰা হয় বুজি পাইছানে আমি সকলোৱে প্ৰায় টিভিতে হওক বা বিভিন্ন ধৰণৰ ছবি পত্ৰ এইবিলাকত আমি ৰকেট দেখিছোঁ হয়নে গতিকে এই স্পেচ পৰ্টৰ পৰা এই ৰকেটবোৰ কি কৰা হয় লঞ্চ কৰা হয় পঠিওৱা হয় মহাকাশলৈ পঠিওৱা হয় এৰি দিয়া হয় ঠিক আছে ৰকেটছ আৰ লঞ্চড ফ্ৰম স্পেচ পৰ্ট ৰকেটছ আৰ ইউজড টু পুট দ্য স্যাটেলাইটছ অৰ স্পেচ ক্ৰাফটছ ইনটু দেয়াৰ অৰ্বিটছ ৰকেটছ আৰ ইউজড মানে ৰকেটবোৰ ব্যৱহাৰ কৰা হয় to put the satellites or spacecrafts কি কৰিবলৈ স্যাটেলাইটবোৰ বা উপগ্ৰহবোৰ স্যাটেলাইট মানে হৈছে কি উপগ্ৰহ এতিয়া চাবা উপগ্ৰহ দুই ধৰণৰ থাকে আকৌ এটা হৈছে কৃত্ৰিম উপগ্ৰহ আৰু এটা হৈছে প্ৰাকৃতিক নিজে হোৱা উপগ্ৰহ বুজি পাইছানে এতিয়া আমাৰ পৃথিৱীখন কি এটা গ্ৰহ হয়নে আৰু আমাৰ পৃথিৱীৰ যি প্ৰাকৃতিক উপগ্ৰহ সেইটো হৈছে কি চন্দ্ৰ মানে নিজে হোৱা হয়নে এইটো মানুহে চন্দ্ৰটো মানুহে সৃষ্টি কৰা নহয় মুনটো মানুহে সৃষ্টি কৰা নহয় সেইটো নিজে হোৱা হয়নে গতিকে সেইটো এটা স্যাটেলাইট কিন্তু সেইটো কেনেকুৱা স্যাটেলাইট এটা নেচাৰেল স্যাটেলাইট বা প্ৰাকৃতিক স্যাটেলাইট হয় নিজে হোৱা স্যাটেলাইট হয় হয়নে নিজে সৃষ্টি হোৱা আৰু এটা হৈছে কৃত্ৰিম স্যাটেলাইট বুজি পাইছানে মানে আৰ্টিফিচিয়েল স্যাটেলাইট যিটো মানুহে নিজে তৈয়াৰ কৰে কৃত্ৰিম উপগ্ৰহ বুলি কোৱা হয় তাক অসমীয়াত ঠিক আছে সো ৰকেটছবোৰে কি কৰে এই যি স্যাটেলাইটছবোৰ হয় বা কৃত্ৰিম উপগ্ৰহবোৰ হয় সেইবোৰ মহাকাশলৈ কঢ়িয়াই নিয়ে ৰকেটবোৰে অৰ স্পেচক্ৰাফটছ বুলি কৈছে বা মহাকাশ যানবোৰ বুজি পাইছানে স্পেচক্ৰাফট মানে হৈছে মহাকাশ যান ইনটু দেয়াৰ অৰ্বিটছ সিহঁতৰ কক্ষপথত অৰ্বিটছ মানে হৈছে কক্ষপথ বুজি পাইছানে সিহঁতৰ কক্ষপথ মানে এতিয়া অৰ্বিট বা কক্ষপথ মানে হৈছে সিহঁতৰ নিৰ্দিষ্ট এটা
ঘূৰা জেগা থাকে বুজি পাইছানে যেনেকৈ পৃথিৱীয়ে এটা নিৰ্দিষ্ট গতিত সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে তাৰ নিৰ্দিষ্ট এটা ঘূৰা জেগা আছে হয়নে এনেকৈ গোল গোলকৈ ঘূৰণীয়াকৈ সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে নাথাকে পৃথিৱী গতিকে সেই যিটো কক্ষপথ পৃথিৱীৰ কক্ষপথ তাক কি বুলি কোৱা হয় অৰবিট বুলি কোৱা হয় বুজি পাইছানে ঠিক তেনেকৈ পৃথিৱীৰ দৰে অন্যান্য যিবিলাক গ্ৰহ আছে বা উপগ্ৰহ আছে সিহঁতৰো এটা নিৰ্দিষ্ট কক্ষপথ থাকে এটা নিৰ্দিষ্ট গ্ৰহক উদ্দেশ্যি সিহঁতে স্যাটেলাইটবোৰে বা উপগ্ৰহবোৰে ঘূৰি থাকে বুজি পাইছানে সেই তাকেই অৰবিট বুলি কোৱা হয় ঠিক আছে গতিকে এই যিবিলাক ৰকেটছ হয় হয়নে এই ৰকেটবিলাকে কি কৰে কি কৰিবলৈ ব্যৱহাৰ কৰা হয় ৰকেটবোৰ সেই স্যাটেলাইটবোৰ বা উপগ্ৰহবোৰ বা মহাকাশযানবোৰ সিহঁতৰ অৰবিটত বা সিহঁতৰ কক্ষপথত ৰাখিবলৈ ব্যৱহাৰ কৰা হয় ঠিক আছে rockets are used to put the satellites or spacecrafts into their orbits do you know the difference between a satellite and a spacecraft মানে do you know মানে তুমি জানানে the difference between a satellite and a spacecraft মানে এটা spacecraft বা মহাকাশযান আৰু এটা উপগ্ৰহ হয়নে উপগ্ৰহৰ মাজত পাৰ্থক্য কি তুমি জানানে এটা মহাকাশযান আৰু এটা উপগ্ৰহৰ মাজত পাৰ্থক্য কি এইবুলি সোধা হৈছে বুজি পাইছানে do you know the difference between a satellite and a spacecraft ঠিক আছে difference মানে পাৰ্থক্য a satellite moves around the earth হয়নে মানে এটা স্যাটেলাইটে বা এটা উপগ্ৰহে কি কৰে moves around the earth মানে পৃথিৱীখনৰ earth মানে হৈছে পৃথিৱী হয়নে পৃথিৱীখনৰ চাৰিওফালে ঘূৰে বুজি পাইছানে a satellite moves around the earth but a spacecraft moves into the space away from the earth হয়নে কিন্তু এটা স্পেচক্ৰাফ্টে বা মহাকাশযানে কি কৰে moves into the space গতি কৰে moves মানে কি গতি কৰে into the space মানে মহাকাশলৈ এটা স্পেচক্ৰাফ্টে বা মহাকাশযানে মহাকাশলৈ গতি কৰে away from the earth মানে পৃথিৱীৰ পৰা দূৰলৈ away মানে দূৰলৈ হয়নে পৃথিৱীৰ পৰা দূৰলৈ মহাকাশলৈ মানে কি কৰে এটা স্পেচক্ৰাফ্টে বা মহাকাশযানে গতি কৰে বুজি পাইছানে এটা স্যাটেলাইটে বা উপগ্ৰহে পৃথিৱীৰ চাৰিওফালে ঘূৰে আৰু মহাকাশযানবোৰ কি হয় পৃথিৱীৰ পৰা দূৰলৈ গতি কৰে বুজি পাইছানে মহাকাশলৈ গতি কৰে হেতুৱে কোৱা হৈছে a satellite moves around the earth but a spacecraft moves into the space away from the earth ঠিক আছে The first big rocket was sent up from Sriharikota was SLV-3 on August 10, 1979. 1979 চনৰ 10 আগষ্টৰ দিনা শ্ৰীহৰিকোটাৰ পৰা প্ৰথমটো ডাঙৰ ৰকেট পঠিওৱা হয় হয়নে সেন্ট আপ সেন্টৰ পাষ্ট টেন্স সেন্ট হয়নে সেন্ট আপ মানে পঠিওৱা হৈছিল যাৰ নাম আছিল কি SLV-3 বুজি পাইছানে মানে 1979 চনৰ 10 আগষ্টৰ দিনা SLV-3 নামৰ ডাঙৰ ৰকেটখন শ্ৰীহৰিকোটাৰ পৰা পঠিওৱা হয় মহাকাশলৈ পঠিওৱা হয় হেতুৱে কোৱা হৈছে বুজি পাইছানে The first big rocket was sent up from Sriharikota was SLV-3 on August 10, 1979. It carried a satellite named Rohini. Rohini নামৰ স্যাটেলাইটটো বা উপগ্ৰহটো কঢ়িয়াই নিছিল বুজি পাইছানে মানে যিটো ৰকেট পঠিওৱা হয় SLV-3 নামৰ যিটো ৰকেট পঠিওৱা হয় হয়নে সেই ৰকেটখনে কি নিছিলে Rohini নামৰ স্যাটেলাইটটো বা উপগ্ৰহটো কঢ়িয়াই নিছিল ঠিক আছে The rocket PSLV CLI was sent up on 22nd October 2008 হয়নে 2008 চনৰ 22 অক্টোবৰৰ দিনা PSLV CLI নামৰ ৰকেটখন পঠিওৱা হয় বুজি পাইছানে এইখন এখন বেলেগ ৰকেট এখনৰ নাম হৈছে কি PSLV CLI ঠিক আছে আৰু তাৰ আগতে প্ৰথমটো যিটো ডাঙৰ ৰকেট পঠিওৱা হয় সেইখনৰ নাম আছিল কি SLV-3 যিটো 1979 চনত পঠিওৱা হৈছিল 10 আগষ্টৰ দিনা 1979 চনৰ 10 আগষ্টৰ দিনা পঠিওৱা হৈছিল যিটো হয়নে আৰু এইখন হৈছে কি PSLV CLI এইখন হৈছে 2008 চনত পঠিওৱা ৰকেট 2008 চনৰ 22 অক্টোবৰৰ দিনা পঠিওৱা ৰকেট ঠিক আছে It carried the spacecraft Chandrayan 1 Chandrayan 1 বা Chandrayan 1 নামৰ মহাকাশযানখন কঢ়িয়াই নিছিল মানে আমি যাৰ বিষয়ে পঢ়ি আছো হয়নে Chandrayan 1 এই Chandrayan 1 নামৰ মহাকাশযানখন কোনে কঢ়িয়াই নিছিল এই PSLV CLI নামৰ ৰকেটখনে কঢ়িয়াই নিছিল বুজি পাইছানে আৰু কেতিয়া কঢ়িয়াই নিছিল 2008 চনৰ 22 অক্টোবৰৰ দিনা ঠিক আছে It reached its destination on 25th November 2008
it reached মানে ই গৈ পাইছিল reach মানে গৈ পোৱা reached মানে গৈ পাইছিল হয়নে it reached মানে ই গৈ পাইছিল its destination ইয়াৰ লক্ষ্য স্থানত on 25th November 2008 2008 চনৰ 25 নৱেম্বৰৰ দিনা হয়নে 2008 চনৰ 25 নৱেম্বৰৰ দিনা ই নিজৰ গন্তব্য স্থানত বা লক্ষ্য স্থানত উপনীত হৈছিল বা গৈ পাইছিল it reached its destination on 25th November 2008 The spacecraft covered about 3.8 lakh kilometer and began to revolve at an altitude of 100 kilometer around the moon. The spacecraft covered about 3.8 lakh kilometer. মানে spacecraft khone ba মহাকাশযান khone এই Chandrayan 1 khone covered about 3.8 lakh kilometer. মানে প্ৰায় 3.8 লাখ কিলোমিটাৰ যাত্ৰা কৰিছিল বুজি পাইছানে 3.8 লাখ কিলোমিটাৰ গৈছিল দূৰত্ব অতিক্ৰম কৰিছিল মানে এই স্পেসক্ৰাফ্ট খনে চন্দ্ৰয়ান 1 খনে বুজি পাইছানে and began to revolve আৰু আৰম্ভ কৰিছিল begin nor past tense begin মানে আৰম্ভ হোৱা begin মানে আৰম্ভ হৈছিল আৰু আৰম্ভ হৈছিল বা আৰম্ভ কৰিছিল to revolve মানে ঘূৰিবলৈ চাৰিওফালে ঘূৰিবলৈ revolve মানে কিবা এটা বস্তুৰ চাৰিওফালে ঘূৰা কাৰ চাৰিওফালে ঘূৰিবলৈ আৰম্ভ কৰিছিল at an altitude of 100 kilometer around the moon চন্দ্ৰৰ চাৰিওফালে হয়নে চন্দ্ৰৰ চাৰিওফালে 100 কিলোমিটাৰ উচ্চতাত ঘূৰিবলৈ আৰম্ভ কৰিছিল বুজি পাইছানে এই যি চন্দ্ৰযান 1 স্পেসক্ৰাফ্টখন আছিল বা মহাকাশযানখন আছিল সেইখনে প্ৰায় 3.8 লাখ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি চন্দ্ৰৰ ওচৰ পাইছিলগৈ আৰু প্ৰায় চন্দ্ৰৰ পৰা 100 কিলোমিটাৰ উচ্চতাত থাকি পেলাই চন্দ্ৰৰ চাৰিওফালে ঘূৰিবলৈ আৰম্ভ কৰিছিল বুজি পাইছানে The spacecraft covered about 3.8 lakh kilometer and began to revolve at an altitude of 100 kilometer around the moon ঠিক আছে next The mission of Chandrayan 1 was to collect information about the moon The mission of Chandrayan 1 মানে Chandrayan 1 or উদ্দেশ্য আছিল কি উদ্দেশ্য আছিল was to collect information about the moon চন্দ্ৰৰ বিষয়ে খবৰ গোটাবলৈ বা ইনফৰমেশনবোৰ গুটুৱাই চন্দ্ৰযান 1 ৰ কি আছিল উদ্দেশ্য আছিল হয়নে It carried 11 scientific instruments ই 11টা scientific instrument বা বৈজ্ঞানিক সা-সৰঞ্জাম কি কৰিছিলে carried মানে কঢ়িয়াই নিছিল বুজি পাইছানে এই চন্দ্ৰযান 1 এ 11টা বৈজ্ঞানিক ইনস্ট্ৰুমেন্ট বা বৈজ্ঞানিক সা-সৰঞ্জাম কঢ়িয়াই নিছিল হয়নে Of these 5 were manufactured in India এইবোৰৰ ভিতৰতে of these মানে এই বৈজ্ঞানিক সা-সৰঞ্জাম scientific instrument বোৰৰ ভিতৰত হয়নে 5 were manufactured in India 5টা ভাৰতত তৈয়াৰ কৰা হৈছিল ভাৰতত তৈয়াৰী বা ভাৰতত নিৰ্মাণ কৰা 5টা বৈজ্ঞানিক সা-সৰঞ্জাম বা scientific instrument ই কঢ়িয়াই নিছিল বুজি পাইছানে সেই 11টা বৈজ্ঞানিক সা-সৰঞ্জামৰ ভিতৰত 5টা সা-সৰঞ্জাম ভাৰতত তৈয়াৰ কৰা হৈছিল মানে manufactured মানে তৈয়াৰ কৰা বা বনোৱা সজা হয়নে They took pictures of the moon's soil. হিহতে মানে এই বৈজ্ঞানিক সা-সৰঞ্জাম বিলাকে কি কৰিছিল took pictures মানে ছবি তুলিছিল ফটো লৈছিল হয়নে of the moon's soil চন্দ্ৰৰ মাটিৰ বুজি পাইছানে এই সা-সৰঞ্জামবোৰৰ কিছুমানৰ কাম কি আছিল চন্দ্ৰৰ মাটিৰ ছবি তোলা বুজি পাইছানে তাত কেনেকুৱা ধৰণৰ মাটি আছে হেতু এই ইনস্ট্ৰুমেন্ট বিলাকে সাইন্টিফিক ইনস্ট্ৰুমেন্ট বিলাকে কি কৰিছিল ছবি উঠাইছিল ছবি তুলিছিল মানে ফটো লৈছিল বুজি পাইছানে they took pictures of the moon's soil they gathered information about the moon's hills valleys craters minerals chemicals etc they gathered মানে হিহতে জমা কৰিছিল gathered মানে জমা gather মানে জমা কৰা gathered মানে জমা কৰিছিল মানে কি জমা কৰিছিল information about the moon's hills information মানে খবৰ কিহৰ খবৰ about the moon's hills চন্দ্ৰৰ যি hills আছে হয়নে মানে পাহাৰ চন্দ্ৰত থকা পাহাৰবোৰৰ ভ্যালিজ মানে উপত্যকাবোৰৰ ক্ৰেটাৰ্স মানে খালবোৰৰ মিনাৰেলস মানে খনিজ পদাৰ্থবোৰৰ কেমিক্যালস মানে ৰাসায়নিক পদাৰ্থ ইত্যাদিবোৰৰ কি কৰিছিল খবৰ জমা কৰিছিল এই যিবিলাক সা-সৰঞ্জাম বৈজ্ঞানিক সা-সৰঞ্জাম চন্দ্ৰযান 1 এ কঢ়িয়াই লৈ গৈছিল হয়নে সেই সা-সৰঞ্জাম বিলাকে কি কৰিছিল এই সকলোখিনি বস্তুৰে চন্দ্ৰত থকা মাটিৰ লগতে এই সকলোখিনি বস্তুৰে কি কৰিছিল খবৰ জমা কৰিছিল
হয়নে খবৰ যুগুতাইছিল they gathered information about the moon's hills valleys craters minerals chemicals etc ঠিক আছে বুজি পাইছা ইমানলৈকে MIPA was an important instrument of Chandrayan 1 MIPA চন্দ্ৰযান 1 বা চন্দ্ৰযান 1 এটা প্ৰয়োজনীয় আহিলা বা প্ৰয়োজনীয় সৰঞ্জাম আছিল The national flag was printed on it ইয়াৰ ওপৰত জাতীয় পতাকাখন ছপা কৰা হৈছিল হয়নে এই মিপা নামৰ যন্ত্ৰটোত কি কৰা হৈছিল জাতীয় পতাকাখন আমাৰ ভাৰতৰ জাতীয় পতাকাখন প্ৰিন্ট কৰা হৈছিল বা ছপা কৰা হৈছিল হয়নে it ejected from Chandrayan 1 and crashed on the moon ইয়াক চন্দ্ৰযান 1 ৰ পৰা বা চন্দ্ৰযান 1 ৰ পৰা কি কৰা হয় ইজেক্ট কৰা হয় বা নিষ্কাশন কৰা হয় হয়নে and crashed on the moon আৰু চন্দ্ৰত ক্ৰ্যাশ কৰা হয় বা ভাঙি পেলোৱা হয় বুজি পাইছানে এই মিপা নামৰ যন্ত্ৰবিধক বা ইনস্ট্ৰুমেন্টবিধক সৰঞ্জামটো কি কৰা হৈছিল চন্দ্ৰৰ ওপৰত ভাঙি পেলোৱা হৈছিল বুজি পাইছানে চন্দ্ৰযান 1 ৰ পৰা উলিয়াই পেলাই চন্দ্ৰৰ ওপৰত ভাঙি পেলোৱা হৈছিল thus the tricolor was dropped on the moon সেয়েহে tricolor মানে তিনিটা ৰং বুজি পাইছানে dropped on the moon চন্দ্ৰৰ ওপৰত পৰে বুজি পাইছানে যেহেতু এই মিপা নামৰ যন্ত্ৰটো হয়নে চন্দ্ৰযান 1 ৰ পৰা নিষ্কাশন কৰি পেলাই ভাঙি পেলোৱা হয় চন্দ্ৰৰ ওপৰত তেতিয়া কি হয় তাত থকা যি নেশনেল ফ্ল্যাগ আছিল বুজি পাইছানে যি জাতীয় পতাকাৰ যি প্ৰিন্ট কৰা হৈছিল তাত ছপা কৰা হৈছিল সেই জাতীয় পতাকাৰ ৰং চন্দ্ৰৰ ওপৰত পৰি যায় যেহেতু তিনিটা ৰং আছে আমাৰ জাতীয় পতাকাৰ হয়নে গেৰুৱা বগা আৰু সেউজীয়া সেই তিনিটা ৰঙে ইয়াত ট্ৰাইকালাৰ বুলি কোৱা হৈছে তাকে বুজি পাইছানে সেই তিনিটা ৰং চন্দ্ৰৰ ওপৰত পৰি যায় মানে যেতিয়া হেতু ভগা হয় চন্দ্ৰৰ ওপৰত that was a golden moment for all Indians হেতু সকলো ভাৰতীয়ৰ বাবে এটা গোল্ডেন মোমেন্ট আছিল বা সোণালী সময় আছিল The moon is a moving body in the sky চন্দ্ৰটো আকাশত ঘূৰি থকা মুভিং মানে কি ঘূৰি থকা গতি কৰা হয়নে কি বডি বুলি কৈছে মানে অংশ বুলি ক'ব লাগিব আমি এতিয়া হয়নে মানে চন্দ্ৰটো আকাশত ঘূৰি থকা এটা অংশ বুজি পাইছানে It moves round a planet ই এটা গ্ৰহৰ চাৰিওফালে ঘূৰে The moon is the only satellite of the earth হয়নে চন্দ্ৰটো হৈছে পৃথিৱীৰ একমাত্ৰ উপগ্ৰহ The moon is the only satellite of the earth It takes the moon 1 month to revolve once around the earth হয়নে It takes the moon 1 month চন্দ্ৰটোৱে এমাহ সময় লয় to revolve once around the earth পৃথিৱীৰ চাৰিওফালে এপাক ঘূৰিবলৈ মানে চন্দ্ৰটোৱে পৃথিৱীৰ চাৰিওফালে এপাক ঘূৰিবলৈ কিমান সময় লয় এমাহ সময় লয় বুজি পাইছানে It takes the moon 1 month to revolve once around the earth It is very beautiful ই বৰ ধুনীয়া The light of the moon is so pleasant that people want to know about this satellite The light of the moon is so pleasant মানে চন্দ্ৰৰ পোহৰ কেনেকুৱা is so pleasant মানে বৰ ধুনীয়া হয়নে বৰ আকৰ্ষণীয় that people want to know about this satellite যাৰ বাবে মানুহে এই উপগ্ৰহটোৰ বিষয়ে জানিব বিচাৰে বুজি পাইছানে The light of the moon is so pleasant that people want to know about this satellite Missions to the moon started in 1959 1959 চনতে Missions to the moon started মানে চন্দ্ৰলৈ যোৱা অভিযানসমূহ আৰম্ভ হয় বুজি পাইছানে চন্দ্ৰলৈ অভিযান 1959 চনতে আৰম্ভ হৈছিল So far there have been 68 missions to the moon তাৰ পাছৰ পৰা চন্দ্ৰলৈ এতিয়ালৈকে কি কৰা হৈছে 68 টা মিশন বা 68 টা অভিযান চলোৱা হৈছে বুজি পাইছানে 1959 চনত চন্দ্ৰলৈ অভিযান আৰম্ভ হোৱাৰ পৰা এতিয়ালৈকে 68 টা চন্দ্ৰলৈ অভিযান হৈ গৈছে বুজি পাইছানে So far there have been 68 missions to the moon Chandrayan 1 is the latest one মানে চন্দ্ৰযান 1 বা চন্দ্ৰযান 1 হৈছে নবীনতম আটাইতকৈ নতুন মানে চন্দ্ৰযান অভিযানটো এই অলপ আগতেই মানে হৈ গৈছে এই বুলি কোৱা হৈছে ইয়াত ঠিক আছে ইতিমধ্যে তো চন্দ্ৰযান 3ও হৈ গ'ল আমাৰ হয় নহয় চন্দ্ৰযান 3 টো আমাৰ কমপ্লিট হৈ গ'ল কিন্তু ইয়াত কি কোৱা হৈছে এটো যেহেতু অকন পুৰণা কিতাপ হয়নে পুৰণা পাঠ দিয়া আছে সেই কাৰণে ইয়াত কোৱা হৈছে কি Chandrayan 1 is the latest one There are two kinds of missions to the moon চন্দ্ৰলৈ পঠোৱা দুই ধৰণৰ অভিযান আছে বুজি পাইছানে One kind is the spacecraft sent without a man মানে এক প্ৰকাৰৰ হ'ল one kind is
মানে এক প্ৰকাৰ হ'ল দ্য স্পেচক্ৰাফ্ট সেন্ট উইদাউট আ ম্যান মানে এজন মানুহ নথকাকৈ পঠিওৱা মহাকাশযান বুজি পাইছানে মানুহ নথকাকৈ পঠিওৱা এক প্ৰকাৰৰ মহাকাশযান সেইটো এক প্ৰকাৰৰ অভিযান য'ত চন্দ্ৰক মানে মানুহ পঠিওৱা নহয় যি মহাকাশযানত মানুহ পঠিওৱা নহয় ঠিক আছে এণ্ড দ্য আদাৰ কাইণ্ড ইজ দ্য স্পেচক্ৰাফ্ট সেন্ট উইথ আ ম্যান আৰু আন প্ৰকাৰৰ হ'ল স্পেচক্ৰাফ্ট সেন্ট উইথ আ ম্যান মানে মহাকাশযান য'ত নেকি মানুহ পঠিওৱা হয় বুজি পাইছানে মহাকাশযানত মানে য'ত যাৰ ভিতৰত মানুহ পঠিওৱা হয় সেইটো এক প্ৰকাৰৰ অভিযান বুজি পাইছানে এই চন্দ্ৰলৈ দুই ধৰণৰ অভিযান চলোৱা হয় এক প্ৰকাৰ য'ত নেকি অকল মহাকাশযানখন যায় মানে মানুহ নথকাকৈ আৰু এক প্ৰকাৰ হৈছে কি য'ত মানুহ যাব পাৰে মানে সেই স্পেচক্ৰাফ্টত বা সেই মহাকাশযানৰ ভিতৰত সোমাই পেলাই মানুহ যাব পাৰে বুজি পাইছানে এই দুই ধৰণৰ অভিযান চন্দ্ৰলৈ চলোৱা হয় ঠিক আছে there are two kinds of missions to the moon one kind is the spacecraft sent without a man and the other kind is the spacecraft sent with a man ঠিক আছে a spacecraft may circle the moon or land on its soil এটা মহাকাশযানে কি কৰিব পাৰে may circle মানে ঘূৰিব পাৰে the moon চন্দ্ৰৰ চাৰিওফালে বুজি পাইছানে চন্দ্ৰৰ চাৰিওফালে এটা মহাকাশযানে ঘূৰিব পাৰে or land on its soil বা ইয়াৰ মাটিত অৱতৰণ কৰিব পাৰে বুজি পাইছানে হয়তো এটা স্পেচক্ৰাফ্টে মহাকাশযানে চন্দ্ৰৰ চাৰিওফালেও ঘূৰিও থাকিব পাৰে ঘূৰি আহি যাব পাৰে বা ইয়াৰ মাটিত অৱতৰণো কৰিব পাৰে সেইটোৱে কোৱা হৈছে ঠিক আছে a spacecraft may circle the moon or land on its soil Chandrayan 1 was without a man and it didn't land on the moon Chandrayan 1 আছিল without a man মানে মানুহ নথকাকৈ কৰা এক অভিযান হয়নে and it didn't land on the moon আৰু ই চন্দ্ৰৰ ওপৰত অৱতৰণ কৰা নাছিল Neil Armstrong was the first human to walk on the surface of the moon Neil Armstrong was the first human মানে প্ৰথমজন ব্যক্তি আছিল to walk on the surface of the moon চন্দ্ৰৰ পৃষ্ঠভূমিত খোজ কঢ়া বুজি পাইছানে মানে চন্দ্ৰৰ পৃষ্ঠভূমিত খোজ কঢ়া প্ৰথমজন ব্যক্তি আছিল কোন নীল আৰ্মষ্ট্ৰং এইটো সদায় মনত ৰাখিবা এইটো আহিব পাৰে প্ৰায় পৰীক্ষাত এইবোৰ সুধি থাকে ঠিক আছে নীল আৰ্মষ্ট্ৰং আছিল প্ৰথমজন ব্যক্তি যিয়ে নেকি চন্দ্ৰৰ ওপৰত অৱতৰণ কৰিছিল বা চন্দ্ৰৰ ওপৰত খোজ কাঢ়িছিল so far 12 persons have walked on the moon তাৰ পাছত এতিয়ালৈকে মানে 12 জন মানুহে কি কৰে চন্দ্ৰত অৱতৰণ কৰিছে চন্দ্ৰত খোজ কাঢ়িছে এতিয়ালৈকে মানে so far 12 persons have walked on the moon India is also planning to send man to the moon India is also planning মানে ভাৰতেও কি কৰি আছে পৰিকল্পনা কৰি আছে to send man মানুহ পঠিয়াবলৈ to the moon চন্দ্ৰলৈ মানে ভাৰতেও চন্দ্ৰলৈ মানুহ পঠিয়াবলৈ পৰিকল্পনা কৰি আছে হয়নে অকন স্পিডত কৈছো যেহেতু আমাৰ সময়ৰ অভাৱ The mission of Chandrayan 1 is complete চন্দ্ৰযান 1 অভিযানটো সম্পূৰ্ণ হৈছে ইতিমধ্যে সম্পূৰ্ণ হৈছে হয়নে It has detected the presence of water on the moon It has detected মানে ই অনুসন্ধান কৰি উলিয়াইছে বুজি পাইছেনে বা বিচাৰি পাইছে the presence of water on the moon চন্দ্ৰত পানীৰ উপস্থিতি বুজি পাইছানে মানে ই চন্দ্ৰত পানীৰ উপস্থিতি অনুসন্ধান কৰি উলিয়াইছে বা বিচাৰি পাইছে The success of Chandrayan 1 is the success of the scientists of ISRO হয়নে The success of Chandrayan 1 মানে চন্দ্ৰযান 1ৰ সফলতাই ইছৰোৰ বৈজ্ঞানিকসকলৰ সফলতা বুজি পাইছানে এতিয়া ইছৰো হৈছে এটা ভাৰতীয় সংস্থা বুজি পাইছানে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইয়াৰ সম্পূৰ্ণ অসমীয়া ফৰ্মটো হৈছে কি ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ঠিক আছে This organization started the space program of India in 1969 This organization started মানে এই সংস্থাই আৰম্ভ কৰে the space program ভাৰতৰ মহাকাশৰ কাৰ্যক্ৰমবোৰ এই সংস্থাই আৰম্ভ কৰে in 1969 1969 চনত হয়নে 1969 চনত এই ইছৰো নামৰ সংস্থাটোৱে অৰ্গানাইজেশ্যনটোৱে মহাকাশৰ কাৰ্যক্ৰমবোৰ ভাৰতৰ মহাকাশৰ কাৰ্যক্ৰমবোৰ আৰম্ভ কৰে হয়নে With the journey of Chandrayan 1 ISRO has become the world's 6th organization sending a spacecraft to the moon হয়নে With the journey of Chandrayan 1 মানে চন্দ্ৰযান 1ৰ যাত্ৰাৰ হৈতে চন্দ্ৰলৈ মহাকাশযান পঠিওৱা পৃথিৱীৰ 6ম সংস্থা হিচাপে ইছৰো পৰিগণিত হৈছে বুজি পাইছানে মানে ইছৰোই পৃথিৱীৰ 6ম সংস্থা হিচাপে পৰিগণিত হৈছে এই চন্দ্ৰযান 1ৰ যাত্ৰাৰ হৈতে
We are really proud of the Indian Space Research Organization. হয়নে? We are really proud. আমি বৰ গৰ্ব অনুভৱ কৰোঁ বা আমি গৰ্বিত, আমি সঁচাকৈ গৰ্বিত of the Indian Space Research Organization. ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ ওপৰত আমি অতিশয় গৰ্বিত বা আমি সঁচাকৈ গৰ্ব অনুভৱ কৰোঁ। বুজি পাইছানে? We are really proud of the Indian Space Research Organization. ঠিক আছে? সো এইখিনিয়ে আছিল এই পাৰ্টটোত। এতিয়া এইখিনি আমি চাই যাওঁ নো দ্য এব্ৰিভিয়েশ্যনছ, মানে এইখিনি যি শ্বৰ্টত দিয়া হৈছিলে এইখিনি তাৰ ফুল ফৰ্ম ইয়াত দিয়া হৈছে হয়নে? আমি পাঠত যিবিলাক শ্বৰ্টত পাইছিলোঁ এব্ৰিভিয়েশ্যনবিলাক এইবিলাক ফুল ফৰ্মত ইয়াত এইখিনি দিয়া হৈছে হয়নে? SLV দিয়া হৈছে। এতিয়া SLVৰ ফুল ফৰ্ম হৈছে ছেটেলাইট লঞ্চ ভেহিকল। এইবোৰ তোমালোকে মনত ৰাখিবা দেই। SLV মানে ছেটেলাইট লঞ্চ ভেহিকল। তাৰপিছত PSLV মানে প'লাৰ ছেটেলাইট লঞ্চ ভেহিকল। ইছৰো ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন হয়নে? MIP মুন ইম্পেক্ট প্ৰব। MIP মিপ মানে মুন ইম্পেক্ট প্ৰব। KM মানে কিলোমিটাৰ, এইটো আমি সকলোৱে জানোৱে। ঠিক আছে? সো এইখিনি তোমালোকে মনত ৰাখিবা। এতিয়া এই পাঠটোত ইমানেই দিয়া হৈছিলে, আশা কৰোঁ তোমালোকে বুজি পাইছা পাঠটো। এতিয়া তোমালোকে ভালকৈ পাঠটো পঢ়িবা। ঠিক আছে? আমি নেক্সট ভিডিঅ'ত ইয়াৰ পাছৰ যিখিনি কুৱেশ্যন আনচাৰ্ছ আছে সেইখিনি ডিছকাছ কৰিম। হ'বনে? অ'কে, সো আজিলৈ ইমানতে সামৰিছোঁ। থেংক ইউ।